নমস্কাৰ সকলোকে, মই দেৱাশ্ৰী ডেকাই মোৰ দেৱাশ্ৰী ডেকা চেনেলৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি এটি ৰেচিপি বনাব ওলাইছোঁ। আপোনালোকে নিশ্চয় আগে পিছে বনাই খাইছেই চাগে, মই কেনেকৈ বনাওঁ তাকেহে আপোনালোকক দেখাবলৈ ওলাইছোঁ। চাওকচোন কেনেকৈ বনাওঁ। কেৰাহীত অকণমান তেল দি ল'লোঁ, মিঠাতেল, সৰিয়হ তেল আৰু আছে কেইটামান টিকিলা টিকিলা মাছ। আৰু মাছকেইটা মই হালধি নিদিয়াই অকণমান নিমখ দি ফ্ৰাই কৰিছোঁ। ধুনীয়াটা ফ্ৰাই কৰি আছোঁ আৰু ফ্ৰাই কৰা হ'বই, অকণমান বাকী আছে। আৰু এতিয়া মই ইয়াতে এটা শুকান জলকীয়া, দুটা সৰু সৰু পিঁয়াজ আৰু দুটা কেঁচা জলকীয়া আৰু কেইডোখৰমান নহৰু দিছোঁ। নহৰু দি এতিয়া ফ্ৰাই কৰিম। ফ্ৰাই কৰি আছোঁ। এতিয়া এটা বহুত ধুনীয়া গোন্ধ ওলাইছে। সেইখিনি আৰু 1 মিনিটমান ফ্ৰাই কৰি হৈ যাবহি, তাৰপিছত দেখাম বাৰু কি কৰোঁ। এইখিনি এতিয়া ধুনীয়াকৈ ফ্ৰাই কৰা হৈ গ'ল। এতিয়া আমি এইখিনি মিক্সি বাতিত দিম। ৰ'ব, আপোনালোকক দেখাই আছোঁ। এতিয়া আমি এইখিনি মিক্সিৰ বাতিত দি লৈছোঁ আৰু ইয়াতে দিম ধনিয়া পাত, বৰ ধনিয়া আৰু আমাৰ এইটো ধনিয়াটো যে কি বুলি কয়, এইটো ধনিয়া আছে এটা দুডালমান, এইটো ধনিয়া দিম ৰ'ব। আৰু লগত দিম এডোখৰ আদা। এতিয়া মই এইখিনি ধুনীয়াকৈ পিচি ল'ম আৰু সোৱাদ অনুসৰি ইয়াতে অকণমান নিমখ দিম। ফাইনেলি আমাৰ চাটনিখিনি তৈয়াৰ হৈ গ'ল। আপোনালোকে যদি খাই পোৱা নাই, বনাই খাই চাবচোন, বহুত সোৱাদ হয়, বহুত টেষ্টি আৰু বহুত ভাল লাগে খাই। আপোনালোকে এনেকৈ বনাই খাব। ধন্যবাদ।